MPS or প্ৰশ্ন কেনেকৈ আহিব MPS বা বাকি এবোৰ ডায়াগ্ৰাম সাইগ্ৰাম ইমান একো নাহে দেই এবোৰ ইমান এনে চাব নালাগে এটা MPS or পৰা from question লেকে আহিব পাৰে যে if the size of multiplier is 5 যদি গুণকৰ সংখ্যা গুণকৰ মান 5 হয় multiplier মানে k value to যদি 5 হয় then find the value of MPS কিমান হ'ব আমি ফৰ্মুলা হেতু পুট কৰিলো যে k equal কি আছিল আমি জানো যে we know that k equal 1 by MPS 1 by MPS মানে কিমান 5 5 হলে কিমান হ'ব 0.2 হল এতিয়া এই k value to চাবা কিমান ওলাব মাইনাস নেগেটিভ হ'ব নোৱাৰে আমি জানো হয়নে তাপা নেক্সট কোৱেশ্চন if the value of MPC is 0.4 যদি MPC হয়নে নহয় MPS or value যদি 0.4 হয় then find the size of multiplier মানে গুণকৰ মান কিমান হ'ব এটা MPS marginal propensity to save মানে প্ৰান্তিক সঞ্চয় প্ৰৱণতা যদি 0.4 হয় তেন্তে গুণকৰ ভ্যালুটো কিমান হ'ব তা গুণকৰ এটো ইংলিশতে মই পঢ়াই দিলো তো প্ৰবলেম হলে খুদিব পাৰা কিন্তু MPS এনেকি আহিব আৰু তোমালোকে যদি অসমীয়া মিডিয়ামৰ অকমান প্ৰবলেম হয় তোমালোকে ইংলিশৰ টাৰ্মটো চাই লবা কাৰণ ইংলিশত ম্যাথছ বোৰ কৰোতে ভাল like কিমান লিখি দিবা প্ৰান্তিক সঞ্চয় প্ৰৱণতা প্ৰান্তিক উপভোগ প্ৰৱণতা হয়নে তোমালোকে MPS MPC এনেওটো ওপৰতটো দিয়াই থাকিব ম্যাথছটো দিয়াই থাকিব মাৰ্জিনাল প্ৰপেনসিটি টু সেভ দিয়া থাকিব নাই তোমালোকে এনেকে লিখিবা আৰু এনেকে লিখিলেও তোমালোকক ভুল নিদিয়ে কাৰণ কথাটো একেটাই এতিয়া MPS 0.4 হল k ভ্যালুটো কিমান উলিয়াব কৈছে এতিয়া সাম এটা k ভ্যালুটো সেম k equal 1 by MPS 1 by 0.4 এতিয়া a maths to কেনেকে কৰিম a maths to আমাৰ নরমালি মোৰ মানে মই maths to শিকাব নালাগে কিন্তু তোমালোকক মই দেখুৱাই দিম যে এবাৰ দেখুৱাই দিম দে ট্রাই কৰিবা ঘৰত যে এনেকুৱা থকা অংকবোৰ কেনেকে উলিয়াম তো 1 by 0.4 এবোৰ আগতে আমি পাইছিলো 5 6 7 8 আগতে পাইছিলো জাস্ট আমি প্ৰেক্টিস নথকাৰ কাৰণে পাহৰি গৈছো হয়নে তো 0.4 তো ইয়াৰ পৰা দশমিকটো উঠি যাব উঠি গৈ কোড বহিব ওপৰত বহিব তো দশমিকৰ পাছত এটা শূন্য এটা নাম্বাৰ আছে কাৰণে আমি ওপৰত 1 ৰ লগত এটা 0 বহাম তো 4 10 by 4 হলে 2 তো হৰণ কৰিম 2 পইণ্ট কিমান হ'ব 8 9 10 2 2.5 ক্লিয়াৰ তা নেক্সট আহিলে যদি এখন দেশৰ ৰাষ্ট্ৰীয় আয় ওকে আয় আহি গল মানে আয় মানে কি ৰাষ্ট্ৰীয় আয় মানে y আহি গল ন্যাশনাল ইনকাম তা ন্যাশনাল ইনকামৰ ম্যাথছ আহি গল দেই যদি এখন দেশৰ ৰাষ্ট্ৰীয় আয় ইনক্ৰিজেস বাই ইমান যদি এখন দেশৰ ৰাষ্ট্ৰীয় আয় ৰবা মই উলিয়াই লম ভালকে ম্যাথছটো ওকে অসমত বেলেগকে দিছে যদি 200 কোটি টকাৰ নতুন বিনিয়োগৰ ফলত নতুন বিনিয়োগ নিউ ইনভেষ্টমেন্ট নতুন বিনিয়োগ হয়নে নিউ ইনভেষ্টমেন্ট কিমান 200 কোটি হলে নিউ ইনভেষ্টমেন্ট নতুন বিনিয়োগ নতুন বিনিয়োগৰ ফলত অৰ্থনীতি এখনত 1000 কোটি টকাৰ জাতীয় আয় বৃদ্ধি পায় তো বৃদ্ধি পালে কিমান জাতীয় আয় ন্যাশনাল ইনকাম কিমান হল 1000 কোটি টকা ৰাষ্ট্ৰীয় আয় বৃদ্ধি পালে তেন্তে MPC আৰু গুণকৰ মান নাম্বাৰ 1 উলিয়াব কৈছে আমাক MPC নাম্বাৰ 2 উলিয়াব কৈছে আমাক গুণক k ইংলিশৰ কোৱেশ্চনটো এনেকুৱা আছে if national income of an economy increases by rupees 1000 crore as a result of new investment of 200 crore find out the values of MPC and multiplier okay এতিয়া কৈছে ইয়াত নতুন ইনভেষ্টমেন্ট নিউ ইনভেষ্টমেন্ট আৰু ইয়াত ন্যাশনাল ইনকাম ইয়াৰ ফলত তো আমি একচুয়ালি আমি পাই গলো del y আৰু del i দুইটা পাই গলো নতুন বিনিয়োগ বুলি কোৱাৰ লগে লগে কি হৈছে আগতে কিবা এটা আছিল এতিয়া কিবা এটা হল হয়নে নিউ ইনভেষ্টমেন্ট বুলি কোৱাৰ লগে লগে আগতেটো বেলেগ আছিল তো এতিয়াটো বেলেগ হল হয়নে তো হেতু হৈছে কি চেঞ্জ ইন ইনভেষ্টমেন্ট ইনভেষ্টমেন্টৰ পৰিৱৰ্তন বিনিয়োগৰ পৰিৱৰ্তন অৰ্থাৎ আমি লিখিব লাগিব আমি জানো যে we know that solution to কি হ'ব we know that del I নতুন ইনভেষ্টমেন্ট কিমান হ'ব 200 rupees
200 crore আৰু del y কিমান হল rupees 1000 crore হল এতিয়া ফাৰ্স্টত আমি কি কৈছে MPC তো ইজি আমি MPC ফৰ্মুলাটো পাইছে MPC নহয় ফাৰ্স্টত আমি k উলিয়াব লাগিব আমি k উলিয়াব লাগিব হয়নে তো আমি নাম্বাৰ 2 টু ফাৰ্স্টত লিখিম একো না আমি 2 টু আগত লিয়াব পাৰো MPC তো পিছত লিয়াব পাৰো নিজৰ সুবিধা মতে k ইকুৱেল কি হ'ব del y by del I তো ইজি কে ওলাই গল নাই del y কিমান আছিল 1000 del I কিমান আছিল 200 কিমান 5 crore rupees 5 crore হল 5 crore নো ইয়াত crore নসৰ নহয় কি 5 হ'ব 5 উলালে এতিয়া আমি নেক্সট উলিয়াব লাগিব নাম্বাৰ 1 MPC ভ্যালুটো উলিয়াব লাগিব MPC ভ্যালুটো উলিয়াবলে কি কৰিব লাগিব আমাৰ k ইকুৱেল হে আছিল k ইকুৱেল 1 by 1 minus MPC right তা k ভ্যালুটো আমি কি পালো k ভ্যালুটো 5 পালো তো ইয়াত হ'ব 5 equal 1 by 1 minus MPC right এতিয়া এটো কি হয় এনেকুৱা মাল্টিপ্লাই হয় ক্ৰস মাল্টিপ্লাই হয় আমি জানো তো এটো হ'ব 5 ব্ৰেকেটত লিখিম 1 minus MPC equal 1 ব্ৰেকেটটো ওপেন কৰিলে 5 minus 5 MPC equal 1 minus 5 MPC equal 5 to এফালে গলে minus 4 minus minus কাট খাই গল তে MPC equal 4 by 5 equal 0.8 clear বুজি পাইছো একমান কনফিউজ লাগিব পাৰে কিন্তু এটো প্ৰ্যাকটিসে আহি যাব যিমানে প্ৰ্যাকটিস কৰিবা আৰু বুজি লব লাগিব দেই এইকনৰ পৰা আমি কি কৰিলো ক্ৰস মাল্টিপ্লাই কৰিলো তো অসমীয়াত কি কম পাহৰিছো বাট আমি এনেকে উল্টা কৰিলো এফালে বা এটো যে পূৰণ হয় এটো পূৰণ হয় আগতে কৰিছিলো তো 5 ৰ পৰা এটো ব্ৰেকেট আমি ওপেন কৰিব নোৱাৰো ব্ৰেকেটটো খুলি দিয়া লগে লগে মানে ফাৰ্স্টতে খুলিলে আমাৰ অকমান খেলিমেল লাগে সেইকাৰণে আমি নেক্সট স্টেপত ব্ৰেকেট খুলিছো 5 ৰ লগত 1 ইনটু কৰিছো মাইনাস 5 ৰ লগত MPC ইনটু কৰিছো ভয় খাব লগা কথা নাই যে একেবাৰে সিম্পল ম্যাথছ যেটো 8 9 ত 5 6 7 ত 7 ত সকে পাইছিলো আমি পাহৰিলো মই কিন্তু একদম সিম্পল ম্যাথছ এটো প্ৰ্যাকটিস কৰিলে তোমালোকৰ আহি যাব ওকে এটা MPC আৰু k ভ্যালুটো আমি উলাই গল এনেকে আমি কৰিব লাগিব নেক্সট আছে আকৌ এটা আৰু এটা কৰো ইয়াত কৈছে যদি MPS ৰ মান 0.25 হয় MPS if the MPS the value of MPS is 0.25 হল তেন্তে অৰ্থনীতিখনত 300 টকাৰ নতুন আয়ৰ সৃষ্টি কৰিবলে নতুন আয়ৰ সৃষ্টি কৰিবলে 300 crore কোটি হয়নে সৃষ্টি কৰিবলৈ কিমান পৰিমাণৰ বিনিয়োগ বহন কৰিব লাগিব কিমান পৰিমাণৰ বিনিয়োগ বহন কৰিব লাগিব কোৱেশ্চনটো পাৰ্ট কে পঢ়িবা কৈছে কি if the value of MPC of an economy is 0.5 if the value of MPS 2.5 what amount of new investment is required to be made to generate new income of 300 crore eto new income of 300 crore কি কৈছে what amount of new investment means eto easy ke parim eto saba we know that হলে we know that solution to কি লিখিব লাগিব আমি জানো যে k equal del y by del I equal 1 by MPS দিছে to MPS হল এটো লিখি ললো নেক্সট স্টেজত কি কৰিম del y by del I equal 1 by MPS ফাৰ্স্ট আমি অথৰাই দিম এটো নালাগে ন আমাক k equal নালাগে গুণকৰ কথা কোৱাই নাই এতিয়া del y কিমান আছিল 300 del I টো উলিয়াব লাগে 1 MPS তো কিমান হয় 0.25 ক্লিয়াৰ আকৌ আমি ক্ৰস মাল্টিপ্লাই কৰিম এনেকে পূৰণ কৰিম তো ইয়াত কি হ'ব del I ইকুৱেল 75 3 25 কিমান 75 নহয় হয় 75 75 দুটা 0 এটা দুটা 0 আছে কাৰণে আমি দুটা আগত পইণ্ট দি দিম তো del I ইকুৱেল কিমান হ'ব rupees 75 crore তো নতুন ইনভেষ্টমেন্ট কিমান হ'ব 75 crore তে এতে হৈছে গুণকৰ চেপ্টাৰটো এটা ইয়াত সৰু সৰু কোৱেশ্চন কিছুমান আছে এই চেপ্টাৰটোত মানে নিয়োগ আৰু হেৰিত কৈছে কি APC MPS বা MPC ৰ ভ্যালু ঋণাত্মক হ'ব পাৰে নে এনসাৰটো হৈছে নোৱাৰে তেতিয়া আৰু কেইটামান আছে
ওকে, তো এইটো চেপ্টাৰটো আমি এইকন দুটা পাৰ্ট, ফাৰ্ষ্টটো আছিলে কি আয়ৰ নিয়োগ আৰু সেকেন্ডটো আছিলে গুণক, সেই দুটা পাৰ্ট ইয়াতে কমপ্লিট কৰিছো। এতিয়া নেক্সট পাৰ্টত আমি পঢ়িম অতিৰিক্ত চাহিদা অৰ্থাৎ কি এক্সেস ডিমান্ড এণ্ড ডেফিচিয়েণ্ট ডিমান্ড, নাটনি চাহিদা আৰু অতিৰিক্ত চাহিদাৰ কথা পঢ়িম। থেংক ইউ।